wat je doet te zijn, maar dat die van dat raad. Als we maar gaan dat ik weet niet wat je dat doet zijn, maar dat die een. NSCN or Hohaya, Nagan en Dorpora, Jar Kandalui, Oscar Harbora, maar dat die van dat raad. TNFR Gupan Khatir Pora, News 18, Explosive.অসমৰ নাছৰত ঘাটি স্থাপন কৰি সাংগঠনিক তৎপৰতা অব্যাহত ৰাখিছে মাওবাদী সংগঠনে অসমৰ চাহ বাগিচাসমূহৰ বহু যুৱক যুৱতীয়ে ইতিপূৰ্বে যোগদান কৰিছে ঝাৰখণ্ড আৰু ছত্তীশগড়ৰ মাওবাদী সংগঠনত মাওবাদী সংগঠন পিপলছ লিবাৰেশ্যন ফ্ৰণ্ট অৱ ইণ্ডিয়াত যোগদান কৰা অসমৰ বহু সদস্যই বৰ্তমান ৰাজ্যখনত অব্যাহত ৰাখিছে সাংগঠনিক তৎপৰতা এনএছচিএনৰ সহায়তঅসম নাগালেণ্ড সীমান্ত আৰু অৰুণাচল প্ৰদেশত ঘাটি পাতি উজনি অসমত তৎপৰতা অব্যাহত ৰাখিছে মাওবাদী সংগঠনে এই সন্দৰ্ভত পি এন এফ আইৰ উপ সেনাধ্যক্ষ জয়ন্ত হাৱে নিউজ এইটিনক জানিবলৈ দিছে এই কথা আমাৰ 25 জন আছে এতিয়া আৰু আৰ্মছটো গাই প্ৰতি আমাৰ চবৰে হাতত আছে K56 আছে 46 আছে এছলাৰ আছেঅসম নাগালেণ্ড সীমান্তত বাহৰ পাতি থকা মাওবাদী সদস্যসকলৰ হাতত আছে বহু অত্যাধুনিক অস্ত্ৰ কেৱল ইমানেই নহয় নাগালেণ্ডৰ পৰা অস্ত্ৰ ক্ৰয় কৰি তেওঁলোকে ঝাৰখণ্ডলৈ সৰবৰাহ কৰি আহিছে নাগালেণ্ডত অবৈধ অস্ত্ৰৰ দাম কম বাবেই নাগালেণ্ডৰ পৰা ঝাৰখণ্ডলৈ সৰবৰাহ কৰি আহিছে অস্ত্ৰ আনহাতে অস্ত্ৰ সৰবৰাহৰ বাবে মাওবাদীয়ে কৌশলেৰে ব্যৱহাৰ কৰি আহিছেMaoist কিন্তু প্ৰশ্ন হয় মাওবাদীৰ এই তৎপৰতাৰ বিপৰীতে কি কৰি আছে